নমস্কাৰ বন্ধু মানে হলো আপোনাক সকলকে স্বাগতম জনাইছো ইউ হেল্পার ইউটিউব চ্যানেললৈ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ ইউ হেল্পারলৈ তো বন্ধু মানে হল আজি আমি এইটো ভিডিঅত কথা পাতিম যে আপোনালোকে অসমত এখন ইনকাম চাৰ্টিফিকেট অৰ্থাৎ ইকনমিক উইকাৰ ছেকশ্যনৰ এখন চাৰ্টিফিকেট থাকে ইনকাম চাৰ্টিফিকেট বা বাৰ্ষিক আয়ৰ চাৰ্টিফিকেট আপুনি কেনেকৈ বনাব পাৰিব তো পোনপ্ৰথমে চাওক কেইখনমান চাৰ্টিফিকেট আছে বা কেইখনমান কাগজ নথি পত্ৰ আছে সেইখন আপোনাৰ সকলো ক্ষেত্ৰত বহু বেছি ইম্পৰ্টেণ্ট হয় আপুনি লাগিলে স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰক লাগিলে আপুনি এটা চাকৰিৰ কাৰণে আপুনি এপ্লাই কৰক বা আপুনি এডমিশ্যনৰ কাৰণে এপ্লাই কৰক তো এই কেইখনমান চাৰ্টিফিকেট আছে যোনকেইখন বহু বেছি পৰিমাণে আপোনাৰ প্ৰয়োজন হয় তেনেকৈ এখন চাৰ্টিফিকেট হৈছে আপোনালোকৰ যদি আপুনি চাকৰিৰ কাৰণে কৰিছে আপোনাক এখন লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ চাৰ্টিফিকেট লাগিব সেইখন চাৰ্টিফিকেট যদি আপোনালোকে এতিয়া বনোৱা নাই তেন্তে আপুনি সেইখন অতি সোনকালে বনাই লওক কাৰণ যিকোনো চাকৰিত আবেদন কৰিবলৈ হ'লে বা আপুনি যদি অসমত এটা চাকৰি পাবলৈ হ'লে চৰকাৰী চাকৰি আপোনাক ইকনমিক ক্ষমা কৰিব আপোনালোকক এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ যোনখন চাৰ্টিফিকেট থাকে ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন লাগিবই তাৰপিছত দুই নম্বৰ চাৰ্টিফিকেটখন হৈছে আপোনালোকৰ পি আৰ চি যে আপোনালোকে অসমৰ স্থায়ী নিৰ্বাসী পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট তো আপোনালোকে যদি এখন পি আৰ চি নাইকিয়া পি আৰ চি নহ'লেও অসম চৰকাৰৰ যিকোনো ধৰণৰ চাকৰি আপোনালোকে আবেদন বা ইণ্টাৰভিউ দিব ক্ষেত্ৰত অসুবিধা পাব পাৰে তো এই দুইখন হৈছে মেইন চাৰ্টিফিকেট তাৰোপৰি আৰু এখন চাৰ্টিফিকেট যোনখন আপোনালোকে কি হয় ধৰক আপুনি স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিছে বা আপুনি এডমিশ্যনৰ সময়ত বা এনেকৈ বিভিন্ন কামত বা আপুনি বৰ্তমান কি হৈছিলে বৰ্তমান মাজতে যোনটো অসম পুলিচৰ ভৰ্তিবিলাক আছে তাতো আপোনালোকৰ যোনসকল ইকনমিক উইকাৰ ছেকশ্যনৰ হয় তেওঁলোকৰ কাৰণে ইনকম চাৰ্টিফিকেট আপলোড কৰিবলৈ কৈছিল তো এই তিনিখন চাৰ্টিফিকেট এখন হৈছে পি আৰ চি এখন ইনকম চাৰ্টিফিকেট আৰু এখন হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ যোনখন চাৰ্টিফিকেট থাকে তো এই তিনিখন চাৰ্টিফিকেট খুবেই প্ৰয়োজনীয় তো আজি আমি এই বিষয়ে কথা পাতিম যে আপোনালোকে অসমত এখন ইনকম চাৰ্টিফিকেট বা বাৰ্ষিক আয় চাৰ্টিফিকেট কেনেকৈ বনাব পাৰিব তো পোনপ্ৰথমে আমি নতুন ভিডিঅ'টো অলপ পলম নকৰি আৰম্ভ মানে হ'ল বৰ্তমান সময়ত যোনখন এখন ইনকম চাৰ্টিফিকেট বা বাৰ্ষিক আয় চাৰ্টিফিকেট সেইখন খুবেই প্ৰয়োজনীয় কাৰণ চাওক আপুনি যেতিয়া এখন স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব ষ্টুডেণ্ট হিচাপে স্কলাৰশ্বিপ যিকোনোৱে হওক বা আপুনি এম এল এ ফাণ্ড কৰক বা আপুনি ধৰক কাষ্টৰ কৰক বা আপুনি মাইনৰিটিজ কৰক বা আপুনি নেশ্যনেল স্কলাৰশ্বিপত কৰক ধৰক ঈশানোদয় বা এইবিলাক ইউ জি চি তো যিকোনো স্কলাৰশ্বিপতে আপুনি এপ্লাই কৰিবলৈ হ'লে আপোনাক ইনকম চাৰ্টিফিকেট লাগিবই কাৰণ চাওক আপোনাৰ ইনকম চাৰ্টিফিকেটখনে এখন প্ৰমাণ দিয়ে যে আপুনি আৰ্থিকভাৱে দুৰ্বল আৰু সেই দুৰ্বলসকলকে স্কলাৰশ্বিপ বা এনেকুৱা সুবিধাবিলাক আগবঢ়োৱা হয় যদি আপোনাৰ এখন ইনকম চাৰ্টিফিকেট নাথাকে তেন্তে আপোনাক এই যোনবিলাক স্কলাৰশ্বিপ সেইবিলাকৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব তাৰোপৰি যোনবিলাক থাকে চাওক আপোনাৰ যোনবিলাক গভৰ্ণমেণ্টৰ ফালৰ পৰা অসম গভৰ্ণমেণ্টৰ ফালৰ পৰাই হওক বা ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ফালৰ পৰা যোনবিলাক পষ্ট ওলায় চৰকাৰী চাকৰি ওলায় সেই চাকৰিবিলাকৰ প্ৰিফাৰেঞ্চেছ দিয়া থাকে যে ইকনমিক উইকাৰ ছেকশ্যনৰ ক্ষেত্ৰত মানে সকলোৰ কাৰণে প্ৰিফাৰেঞ্চেছ থাকে বা ৰিজাৰ্ভেশ্যন থাকে 3% বা এনেকৈ ৰিজাৰ্ভেশ্যন থাকে তো আপুনি যেতিয়া ইকনমিক উইকাৰ ছেকশ্যন এপ্লাই কৰিব সেই এপ্লাই কৰিবলৈ হ'লে আপুনি কিবা ইনকম চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব তো এনেকৈ বিভিন্ন ধৰণৰ আৰু বৰ্তমান সময়ত কিছুমান এডমিশ্যনসমূহ ফ্ৰী কৰি দিয়ে আছে কিন্তু এই ফ্ৰী এডমিশ্যনৰ সময়ত কিয় আপুনি এখন চাৰ্টিফিকেট জমা দিব লাগিব ইকনমিক উইকাৰ ছেকশ্যনত এখন বা আপুনি যে বাৰ্ষিক আয় প্ৰমাণ পত্ৰখন আপুনি দিব লাগিব যে আপুনি কিয় আৰ্থিকভাৱে দুৰ্বল আপুনি এডমিশ্যনৰ ফিজটো বহন কৰিব নোৱাৰে সেইকাৰণে আপোনাক ফ্ৰী এডমিশ্যন লাগে তো তেনেকুৱা ধৰণৰ বিভিন্ন কামত এই যোনখন বাৰ্ষিক আয় প্ৰমাণ পত্ৰ বা ইনকম চাৰ্টিফিকেট প্ৰয়োজন হয় তো মেইন কথা হৈছে ইনকম চাৰ্টিফিকেটখন আপুনি বনাব ক'ত চাওক পোনপ্ৰথমে আপোনালোকে এই ইনকম চাৰ্টিফিকেটখন আগতে বহু জেগাত বনাই মৌজাদাৰ অফিচত বনাব পাৰি বা চাৰ্কল অফিচত বনাব পাৰি কোৰ্টত বনাব পাৰি বিভিন্ন জেগাত বনাব পাৰে আগতে কিন্তু বৰ্তমান সময়ত এই যোনটো এই কি কয় ইনকম চাৰ্টিফিকেটখন আপোনালোকক অনলাইন কৰি দিছে আগতে কি হয় আপুনি এদিনৰ ভিতৰতে বনাব পাৰে আপুনি ধৰক আজি গ'ল গৈ পেলাই চাৰ্কল অফিচত দিনটোৰ ভিতৰত সকলোখিনি কাম কৰি পেলাই টেক্স চেক্স পে' কৰি আপুনি এদিনৰ ভিতৰতে লৈ আহিব পাৰে কিন্তু বৰ্তমান এইটো অনলাইন কৰি দিয়া হৈছে আপুনি চাৰ্কল অফিচৰ ফালৰ পৰা অনলাইন কৰি দিয়ে তো সেইকাৰণে প্ৰায় আপোনাৰ 3 বা 4 দিন বা মেক্সিমাম আপোনাৰ 7 দিন লগা হয় তো সেইকাৰণে যদি আপোনালোকে এতিয়ালৈকে বৰ্তমান আকৌ সোনকালে এপ্লাই কৰি থওক কাৰণ 7 দিন লাগে যেতিয়া আপোনাৰ সময় থৈ দিলে পিছত অলপ দিগদাৰ বা পিছত অলপ মানে প্ৰয়োজনীয় সময়ত দৌৰাদৌৰি হ'ব পাৰে তো মেইন কথাটো হৈছে আপোনালোকে বৰ্তমান সময়ত মৌজাদাৰ অফিচ বা এনেকুৱাবিলাকত কৰিলে আপোনাক সেইখন একচেপ্ট নকৰিব পাৰে বৰ্তমান সময়ত দুজেগাতে কৰিলে আপোনাক একচেপ্ট কৰিব এখন হৈছে কোৰ্টত কৰিব লাগিব বা 2 নম্বৰতে আপুনি চাৰ্কল অফিচত কৰিব লাগিব এই দুইটা জেগাত যদি আপোনাৰ কৰা ইনকম চাৰ্টিফিকেট হয় তেন্তে আপোনাৰ সেইখন ৰিজেক্ট কোনো কাৰণতে নহয় তো মেইন কথাটো হৈছে আপুনি কোৰ্টত বা চাৰ্কল অফিচত কেনেকৈ কৰিব আৰু মই যদি কওঁ মই যদি আপোনাক ক'বলৈ বিচাৰোঁ বা প্ৰিফাৰেঞ্চেছ দিওঁ বা ৰিকমেণ্ড কৰোঁ আপোনালোকে চাৰ্কল অফিচত বনালে বেছি ভাল যদি আপোনাৰ ওচৰে পাজৰে চাৰ্কল অফিচ নাথাকে তেন্তে আপুনি কোৰ্টত বনাব পাৰে তো মেইন কথা হৈছে আপুনি প্ৰথমে চাৰ্কল অফিচত যদি আপুনি এখন বনাব যাব আপোনাক কি কি ডকুমেণ্টছ লাগিব আপোনাৰ এখন খাজানা ৰচিদ লাগিব যে আপুনি ধৰক প্ৰত্যেক চনৰ খাজানা ৰচিদ বেলেগ বেলেগ খাজানা ৰচিদ একে থাকে খালি আপুনি টেক্সটো পে' কৰিব লাগিব ধৰক আপোনাৰ 2019ত মই এটা এক্সাম্পল হিচাপে কৈছোঁ 2019ত আপোনাৰ খাজানা পে' কৰি থোৱা আছে বাট আপুনি যদি 2020ত ধৰক আপোনাৰ যোনখন ইনকম চাৰ্টিফিকেট উলিয়াবলৈ যায় তেন্তে আপোনাৰ 2020ৰ যোনখিনি টেক্স থাকে কৰ থাকে সেইখিনি আপুনি পে' কৰিব লাগিব তো পোনপ্ৰথমে আপুনি নিজৰ খাজানাটো সম্পূৰ্ণৰূপে পে' কৰি ল'ব লাগিব আজিৰ তাৰিখলৈকে যদি আপুনি এখন ইনকম চাৰ্টিফিকেট আজি এপ্লাই কৰিছে তেন্তে আপুনি আজিৰ তাৰিখলৈকে আপোনাৰ টেক্সটো বা কৰটো আপুনি পে' কৰি ল'ব লাগিব তো পোনপ্ৰথমে আপুনি যোনটো চাৰ্কল অফিচ থাকে তাত গৈ পেলাই আপোনাৰ
আপোনাৰ কি কৰিব লাগিব টেক্সটো আপুনি পে কৰি ল'ব লাগিব নিজৰ মাটি আৰু খুব বেছি এবছৰ টেক্স 200 বা 100 টকাৰ ভিতৰতে 200 টকাৰ ভিতৰতেহে কোনো ধৰণৰ বহুত বেছি টেক্স নাই আপুনি যদি 4-5-6 বছৰ আপোনাৰ পে মানে পেণ্ডিং হৈ যায় তেন্তে আপোনাৰ কোনো ধৰণৰ চিন্তা কৰিবলগীয়া বিষয় নাইকে খুব বেছি 500 বা 1000 টকাৰ ভিতৰতে আপোনাৰ টেক্সটো আহি যাব তো যদি আপুনি টেক্সটো পে কৰিব টেক্সটো পে কৰাৰ পিছতে চাৰ্কল অফিচত বিভিন্ন ধৰণৰ আপোনাৰ যোনটো কি হয় আপোনাৰ প্ৰত্যেকৰ যোনটো এৰিয়া থাকে প্ৰত্যেকৰ এৰিয়া বেলেগ বেলেগ এজন মূল্য থাকে তাৰপৰা তাত আপুনি তেখেতৰ ওচৰত গৈ পেলাই আপোনাৰ কি কৰিব পাৰে এই যোনটো ইনকাম চাৰ্টিফিকেট সেইখনৰ কাৰণে কথাটো ক'ব পাৰে যে আপুনি টেক্সটো পে কৰি ক'ব পাৰে যে আমাৰ ইনকাম চাৰ্টিফিকেট বনাবলৈ এখন এপ্লিকেশ্যন থাকে আপুনি সেই এপ্লিকেশ্যনখন ধুনীয়াকৈ লিখি তেখেতৰ ওচৰত জমা দি দিয়াৰ লগে লগে বা আপুনি যেতিয়া চাৰ্কল অফিচত যাব আপুনি সুধিলে হ'ল যে ইনকাম চাৰ্টিফিকেট বনাবৰ কাৰণে যোনখন হেৰি থাকে আপোনাৰ এপ্লিকেশ্যন যেখন থাকে সেইখন ক'ত জমা দিব লাগে তো আপোনাক সুধিলে দেখুৱাই দিব বহুতে দেখুৱাই দিব তাতে আপুনি সেই যোনটো কৰ্ণাৰ থাকে সেই কৰ্ণাৰটোত আপুনি গৈ পেলাই অলপ মোৰ শব্দখিনি মনত অহা নাই কাৰণে অলপ ফোনতে খেলিমেলি হৈছে তো আপুনি সেই কৰ্ণাৰ বা সেই টেবুলত আপুনি গৈ পেলাই যেতিয়া আপোনাৰ যোনখন এপ্লিকেশ্যন থাকে সেইখন আপুনি দি দিব সেই দি দিয়াৰ পিছতে আপোনাৰ খুব বেছি 6 বা 7 দিনৰ ভিতৰত আপোনাৰ যোনখন ইনকাম চাৰ্টিফিকেট সেইখন আপোনাৰ নামত আহি যায় তো আপুনি 6 বা 7 দিনৰ পিছত আপুনি গৈ পেলাই চেক কৰিলে আপোনাৰ ইনকাম চাৰ্টিফিকেটখন আপুনি লৈ আহিব পাৰিব আৰু বৰ্তমান সময়ত অনলাইন হৈছে আগতে আপুনি এদিনৰ ভিতৰতে লৈ আহিব পাৰে মই যেতিয়া কৰিছিলোঁ এদিনৰ ভিতৰতে লৈ আহোঁ কিন্তু বৰ্তমান অনলাইন হোৱাৰ কাৰণে অলপ ডেট অলপ সময় লাগে তো আপুনি মোৰ লগত টেক্সটো পিক কৰিব লাগিব তাৰপিছতে যোনখন জেগাত অনলাইন হয় আপুনি অনলাইনৰ জেগাত গৈ পেলাই সম্পূৰ্ণকৈ আপুনি প্ৰচেছটো গোটেইখিনি কমপ্লিট কৰি পেলাই আপোনাৰ যোনখন ইনকাম চাৰ্টিফিকেটখন পাব পাৰিব আৰু যদি আপুনি মই এনেকৈ চাবলৈ চেষ্টা কৰিম মই বৰ্তমান এইটো ভিডিঅ' দিলোঁ কাৰণ অনলাইন মই এতিয়ালৈকে গম পোৱা নাই নিজেই কৰিব পৰা মই এতিয়া বৰ্তমান চাবলৈ চেষ্টা কৰিম যদি কোনো ধৰণৰ অনলাইন প্ৰচেছ আছে সেইটো প্ৰচেছো মই আপোনালোকৰ নেক্সট ভিডিঅ'ত আপোনালোকলৈ আগবঢ়াম তো এইটোৱে আছিলে আপোনালোকে এনেকৈ অতি সহজতে এখন ইনকাম চাৰ্টিফিকেট আপুনি এপ্লাই কৰিব পাৰিব বা লগতে পাব পাৰিব তো এইটো যিমানখিনি আছে ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৰে সৈতে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নালাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা বুজিবলগীয়া আছে বা কিবা অসুবিধা পাইছে ভিডিঅ'টোৰ ক্ষেত্ৰত তেন্তে কমেণ্ট কৰিব বা মোক সুধি কণ্টেক্ট কৰিব মই সকলোখিনি আপোনালোক বুজাই দিয়াত সহায় কৰিম তো ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ জয়া সম্পূৰ্ণ লগ পাম আপোনাৰ নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'ত।